Hi guys, welcome back to my channel. আজি অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি বনাবলৈ ওলাইছিলো বইল ফিশ। তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। ৰেচিপিটোত ব্যৱহাৰ কৰিবলৈ ওলাইছো পটল, ফুল, বিলাহী আৰু মূলা শাক আৰু বইল মাছ যেহেতু ময়ে খাম তো তাৰ কাৰণে এপিস মাছ লৈছো আৰু জলকীয়া। ইফালে মই কেৰাহী গৰম হ'ব দিছো আৰু লগত দি দিছো মই পানী। তো ইয়াত এতিয়া দি দিম শুকান জলকীয়া আৰু তেজপাত এটা। আৰু লগতে নিমখ সোৱাদ অনুসৰি দি দিছো আৰু যেতিয়া উতল আহিলে তেতিয়া পাচলিখিনি ইয়াতে দি দিছো। এতিয়া ইয়াত দি দিছো জলকীয়া। আপোনালোকে যিমান খায় সেই অনুপাতে দি ল'ব। মই অলপ বেছিকৈ খাওঁ আৰু এয়া ঢাকোন লগাই দিছো আৰু 50% মান সিজাৰ লগে লগে এতিয়া দি দিছো আদা নহৰু অলপ খুন্দি লৈছিলো আৰু পিয়াজ এটা কাটি দিছো ডাঙৰ ডাঙৰকৈ। এতিয়া ধুনীয়াকৈ লৰাই আকৌ ঢাকোন লগাই অলপ টাইম সিজিবলৈ দিম। এতিয়া 70% মান সিজি গৈছে আৰু জলকীয়া বা পাচলিখিনি মই অলপ ভাঙি দিবলৈ ট্ৰাই কৰিছো আৰু এতিয়া দি দিছো মাছ পিচ। আকৌ ঢাকোন লগাই দিছো আৰু এতিয়া ধুনীয়াকৈ সিজি গৈছে। মাছ পিচ এতিয়া উলটাই দিম। এতিয়া ইয়াত দি দিম মূলা শাকখিনি। তো শাকখিনি দি আৰু ঢাকোন নলগাও এনেকৈ অলপমান টাইম সিজিবলৈ দিম 2-3 মিনিটমান। ঢাকোন লগালে মানে শাকৰ যিটো কালাৰ থাকে ন অৰিজিনেল কালাৰটো অলপমান চেঞ্জ হয়। তো তাৰ কাৰণে ঢাকোন নলগাও এনেকৈ অলপ টাইম সিজিবলৈ দিম। ফালে আমাৰ ধুনীয়াকৈ সিজি গৈছে আৰু গেছ অফ কৰি দিলোঁ। এতিয়া আমাৰ বইল ফিছ ৰেচিপি ৰেডি হৈ গ'ল আৰু আজিৰ ডিনাৰত আছিলে আমাৰ ভাত, অলপ আচাৰ আৰু বইল ফিছ। তো এইটো মোৰ থালি আৰু ৰেচিপিটো যদি চাই ভাল পালে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰি দিব। বাই বাই।